Assalamualaikum Lucky Cooking Blogot apnaloko hokoloke hagotom aji moi aru eta recipe loi ahisu moi ki bonai asu prothome pora hekloke sai thakibo iyate moi 5 packet amul gakhir loisu 5 packet amul gakhir mor ek bati gakhir hoi geise ek bati amul gakhir lolu এক বাটি গাখিরত মই তিনি বাটি পানি দিম ঠান্ডা পানি না নরমাল পানিটু তিনি বাটি পানি দি দিলু এতে ভাল করে মিক্স করিল একদম ভাল করে মিক্স করি লব जिमान भाल कोई मिक्स करिबो हिमान दही तो भाल होगो एकदम भाल कोई मिक्स करिए सु तैने को मिक्स करी लोगो गर्म पानी दिले फटाफट मिक्स हो किंतु दही तो हिमान भाल न हो ही कारण मोर ठंडा पानी ये दी दिसु ठंडा पानी दी मोर मिक्स करिए सु मिक्स करे तो लोग हमारे लगे हमारे दूरी मिक्स करी बोलेगे मिक्स करा पड़ा होए गई से इतना ये तो केराही जो दीदी शो केराही गर्म होए गई से इतने अलग मन पानी दीशु बेसी पानी दीपन वालो अलग मन केरामेल বেশি নব না অলপমান কেরামেল বনাম এতিয়া সৰু বাটিৰ এক বাটি চেনি দিছোঁ অলপমান পানী দি এনেকৈ লাৰিব নালাগে এনেকৈ থৈ দিব বেছি লাৰা চাৰা কৰি দিলে ভাল নহ'ব এইটো কাম লাহে লাহে কৰিব লাগে খৰদৰকৈ কৰিলে নহয় একদম লাহে লাহে কৰিব লাগে জুইটো কমাই দিছোঁ মই গেছৰ জুই মাটি চৌকাত হ'লে ভাল হয় মাটি চৌকা চাৰিওফালে সমানে তাপ পায় গেছৰ একফালে অলপ বেছি তাপ পায় একফালে কম পায় মোৰ চেনিৰ কালাৰ অলপ অলপ চেঞ্জ হৈছে মই সেইকাৰণে মাজত অলপমান লাৰি দিলোঁ বেছি লাৰা চাৰা কৰিব নোৱাৰিব সেইকাৰণে অলপমান লাৰি দিছোঁ চাওক একফালে অলপ অলপ জ্বলা জ্বলা হৈ আছে মানে ইফালে তাপটো বেছি পাইছে এতিয়া মই লাৰি দিওঁ নহ'লে ইফালে জ্বলি যাব এতিয়া লাৰিয়ে থাকিম এতিয়া লাৰা ভাত নিদিওঁ এনেকৈ লাৰিয়ে থাকিম কি ধুনীয়া এটা কালার আহি আছে কেরামেলো কালার দেখা দেখিলে ভাল লাগে এনে কালারটো চাওতে ভাল লাগে এনে ক্যামেরাটো কেবা কালারটো আহা নাই মই ধরিব পৰা নাই খালি চকুৰে চালে বহুত ভাল লাগে কালারটো কি ধুনীয়া কালার আহিছে বেশি রঙা করিব নোৱাৰো বেশি রঙা করলে দইটো তিতা লাগিব সেইকাৰণে এনেকৈ থাকোতে মই ইয়াতে অলপমান গাখীৰ দি দিলোঁ গুলি থৈছোঁ এই গাখীৰ দি দিছোঁ একেবারে সবখিনি দিব নোৱাৰিব অলপ অলপকৈ দিব লাগিব আৰু লাৰি থাকিব লাগিব এনেকৈ লাৰি থাকিব লাগিব নহ'লে তলত ধৰিব আৰু অলপমান দিওঁ দি ফেলে এনেকৈ লাৰি থাকোঁ এইখিনি যদি গৰম কৰা ভাল হয় তেতিয়াহ'লে দৈখিনি ভাল হ'ব
জুইটো কমাই দিছো আৰু এনেকৈ লাৰি আছো এইখিনি কাম হৈ গৈছে চাওক এনেকৈ হলে এতিয়া মই বাকী গাখীৰখিনি মই ঢালি দিলোঁ যিখিনি আছিলে সবখিনি একেলগে ঢালি দিছোঁ এতিয়া এনেকৈ লাৰিয়ে থাকিম লাৰাই এৰি দিলে কিন্তু ওপৰত চাউনি পৰিব চাউনি পৰিলে গাখীৰৰ দৈটো ভাল নহ'ব মই আজি একে ৰাতিৰ ভিতৰত মিঠাই দৈ বনাম একে ৰাতিৰ ভিতৰত মিঠাই দৈ বনাওঁ আহক মিঠাই দৈৰ ৰেচিপি আপোনালোকৰ ঘৰত যদি মাটিৰ বাচন নাথাকে তেতিয়াহ'লে ষ্টিলৰ বাচনতে দৈ বনাব পাৰিব সেইটোৱে মই আজি দেখাই দিম কিছুমানে মাটিৰ বস্তু ঘৰত নাই কাৰণে দৈ বনাব নোৱাৰে এইটো নহয় সব বাচনতে দৈ হয় ষ্টিলৰ বাচনত কেনেকৈ দৈ বনাব পাৰি মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব তেতিয়াহ'লে ভালকৈ বুজি পাব ইয়াতে টেঙা দৈ লৈছোঁ টেঙা দৈখিনি মই এক ঘণ্টা আগতে এনেকৈ থৈ দিছোঁ চাকনি এটাত তলত চাওক দৈৰ পৰা পানী ওলাই আছে পানীখিনি ভালকৈ ওলাই ল'ম নহ'লে মিঠা দৈটো একদম পানী পানী হৈ যাব এই দৈখিনি পানী চব ওলাই ল'ব লাগিব পেকেটৰ দৈটো হ'লে ভাল হয় মই সেই দৈ নাপালোঁ বাটিৰ দৈটো আনিছোঁ সেইকাৰণে অলপ পাইনাটো বেছি হৈছে আপোনালোকে যদি সেইটো পায় সেইটো আনিব মই এই বাটিটোৰ দৈ আনিছোঁ নীলা নীলা বাটিটো পানীখিনি সৰিছে এতিয়া মই বাটিটোত ঢালি লৈছোঁ দৈখিনি এই বাটিটোত দৈ আনিছিলোঁ পাইনা পাইনা দৈ ইমান যিমান দৈটো ভাল হ'ব টেঙা দৈটো যিমান ভাল হ'ব তেতিয়াহ'লে মিঠা দৈটোও ভাল হয় এই দৈখিনি একদম ক্ৰীমৰ নিচিনা বনাম মই যিমান এনেকৈ লাৰি থাকিব ক্ৰীমৰ নিচিনা হ'ব সিমানে দৈটো ভাল হ'ব এইটোৱে মেইন মিঠা দৈত অলপ অলপ টেঙা লাগিব লাগে নহ'লে ভাল নালাগে সেইকাৰণে টেঙা দৈটো দিবই লাগে ইয়াতে মই গেছৰ পৰা নামাই অলপ ঠাণ্ডা কৰি আছোঁ ফেনৰ বতাহ দিলে নহ'ব এনেকৈ লাৰি লাৰি ঠাণ্ডা কৰিব লাগিব এনেই থৈ দিলে ওপৰত চাউনি পৰি যাব তেতিয়াহ'লে দৈ নহ'ব সেইকাৰণে এনেকৈ চামুচে দি লাৰি আছোঁ মই চাওক মোৰ দৈখিনি একদম ক্ৰীমৰ নিচিনা হৈছে মই এতিয়া ইয়াতে অলপ অলপকৈ সেই গাখীৰখিনি দি দিম আৰু এইটো ভালকৈ মিক্স কৰি ল'ম একেবাৰে ঢালি নিদিব একেবাৰে ঢালি দিলে দৈটো ভাল নহ'ব এনেকৈ অলপ অলপকৈ দি থাকিব আৰু এনেকৈ লাৰি থাকিব এইটোও ভালকৈ কৰিব লাগিব মিঠাই দৈ বনোৱা এইবিলাক ঠিক কৰিলেহে আপোনাৰ দৈটো ভাল হ'ব খাওঁতেও ভাল লাগিব চাব মই এইটো আগত ঠিক কৰি লৈছোঁ আপোনালোকে এনেকৈ ঘৰত বনাব আৰু যদি মোৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব এতিয়া মই এইটোৰ কাম শেষ এতিয়া এই গাখীৰখিনি হেৰি হৈছে ঠাণ্ডা হৈ আছে মই আঙুলি দি দেখাই দি আছোঁ দেখাই দিছোঁ বেছি ঠাণ্ডাও নালাগে বেছি গৰমো নালাগে একদম অসমীয়াতকৈ অলপ কমে গৰম থাকিব লাগিব তেতিয়া সেই টাইমতে এই দৈখিনি ঢালি দিব নহ'লে কিন্তু বেয়া হৈ যাব যদি বেছি গৰমত দি দিয়ে এইখিনি ভালকৈ মিক্স কৰি লওঁ
কিছুমানে বনায় ফ্রিজত থয় ফ্রিজত থলে তো দই হবয়ে কিন্তু মই ফ্রিজ নাই মই কেনে কই থই আছো আপোনালোকে চাই থাকক মই এতে স্টিলৰ বাটি লৈছো মাটিৰ বাসনত থোৱা নাই কিন্তু মই স্টিলৰ বাটিতে বনাই দেখাই দিম আপোনালোকক এনে কই ঘৰত বনাই খাবো সাগ মোৰ একদম গাখীৰ দৈ ৰেডি মই হটপটত থৈ দিলোঁ বাটিটো থৈ ঢাকি পেলাই এইটো দি ঢাকি দিলোঁ তেতিয়াহ'লে গৰম থাকিব দৈ হ'ব আজি ৰাতি থৈ দিলোঁ এতিয়া ৰাতিপুৱা মই ওলাই আছোঁ চাওঁ কেনেকুৱা হৈছে এতিয়া ময়ো দেখা নাই আপোনালোককো দেখাম একেলগে চাম আপোনালোককো দেখাম ময়ো চাম এতিয়া চাওক কেনেকুৱা হৈছে মোৰ দৈ চাওক মোৰ দৈ ঠিক ঠাক হৈ গৈছে চাওক কেনেকুৱা হৈছে দৈখিনি চালে আপোনালোকে গম পাব